বন্ধুসকল, আজি আপোনালোকলৈ এবিধ গুজৰাটী ব্যঞ্জনৰ ৰেচিপি এটা লৈ আহিলোঁ। ৰেচিপিটোৰ নাম হৈছে ঢোকলা। ঢোকলা বনাওঁতে কি কি সামগ্ৰী লাগিল আৰু তাৰ পৰিমাণসমূহ ইয়াতে মই লিখি দিছোঁ, আপোনালোকে বনোৱাৰ আগতে এবাৰ চাই ল'ব। এতিয়া আহকচোন ভিডিঅ'টো চাওঁ। বহলমুখৰ পাত্ৰ এটা লোৱা হৈছে আৰু তাতে চালি লোৱা বেচনখিনি দিয়া হৈছে। এতিয়া চুজি আৰু ৰঙৰ বাবে সামান্য হালধি গুড়ি দিয়া হৈছে। বেচনখিনিৰ লগত হালধি আৰু চুজিখিনি ভালদৰে মিহলাই লোৱা হৈছে। এতিয়া বেচনখিনিৰ ওপৰত দৈখিনি ঢালি মিহলোৱা হৈছে। তাৰপিছত নেমু ৰসখিনি ঢালি জলকীয়া আৰু আদাৰ পেষ্টখিনি দি ভালদৰে মিহলোৱা হৈছে। এতিয়া ভিডিঅ'টোত দেখুওৱাৰ দৰে অলপ অলপকৈ পানী দি বেচনৰ মিশ্ৰণটো ভালদৰে ফেটিব লাগিব। মিশ্ৰণটো যাতে বৰ বেছি ডাঠ বা পনীয়া নহয় এই কথাটো আপোনালোকে মনত ৰাখিব। এতিয়া সোৱাদ অনুযায়ী নিমখ দি মিশ্ৰণটো ভালদৰে ফেটা হ'ব। তাৰপিছত প্ৰায় 20 মিনিটমান সময়ৰ বাবে ঢাকি ৰখা হ'ব। প্ৰেচাৰ কুকাৰটোৰ ভিতৰত এডাল ষ্টীলৰ ষ্টেণ্ড আৰু ষ্টেণ্ডডাল ডুব যোৱাকৈ পানী দি পানীখিনি গৰম কৰা হৈছে। 10 মিনিটৰ পিছত বেচনৰ মিশ্ৰণটো ভালদৰে ফেটোতে দেখা গৈছে অকণমান ডাঠ হৈছে, সেয়ে প্ৰায় 1 টেবুল চামুচমান পানী যোগ কৰি আকৌ এবাৰ ফেটি লোৱা হৈছে। এতিয়া বেচনৰ মিশ্ৰণটোত 1 পেকেট ইনো ঢালি দিয়া হৈছে আৰু মিশ্ৰণটো ভালদৰে ফেটি লোৱা হৈছে। ইনো দিয়াৰ লগে লগে মিশ্ৰণটো বৰ ধুনীয়াকৈ ফুলি আহে। এতিয়া এই মিশ্ৰণটো ভিডিঅ'টোত দেখুওৱাৰ দৰে পাত্ৰ এটাৰ ওপৰত সামান্য ৰিফাইন তেল সানি লগে লগে ঢালি দিব লাগিব। এতিয়া পাত্ৰটো ভিডিঅ'টোত দেখুওৱাৰ দৰে এনেদৰে অলপমান টুকুৰিয়াই দিব লাগিব। এতিয়া পাত্ৰটো কুকাৰটোৰ ভিতৰত ভৰাই দিব লাগিব আৰু ঢাকোনখন লগাই দিব লাগিব। কুকাৰৰ ঢাকোনখনৰ গাছকেট আৰু হুইচেলটো খুলি ৰাখিব লাগিব। প্ৰায় 30 মিনিট সময় কুকাৰটো জুইৰ ওপৰত ৰখা হৈছে। তাৰপিছত ঢাকোনখন খুলি চোৱা হৈছে আৰু চুৰি এখন সুমুৱাই ঢোকলা প্ৰস্তুত হৈছে নাই চোৱা হৈছে। ঢোকলাটো সিজিবৰ বাবে আৰু অলপ সময় লাগিব। মই আৰু 10 মিনিট সময় জুইৰ ওপৰত ৰাখিছোঁ। 10 মিনিট সময় ৰখাৰ পিছত ঢোকলা প্ৰস্তুত হৈ গৈছে। এতিয়া ঢোকলাটো নমাই ঠাণ্ডা হ'বলৈ দিম। ঢোকলাটো ঠাণ্ডা হোৱাৰ পিছত চুৰি এখনৰ সহায়ত ঢোকলাৰ কাঠবোৰ এনেদৰে কাটিব লাগিব। তাৰপিছত পাত্ৰটোৰ ওপৰত প্লেট এখন দি পাত্ৰটো লুটিয়াই অকণমান টুকুৰিয়াই দিব লাগিব। ঢোকলাটো অনায়াসে প্লেটত ওলাই আহিলে। এয়া চাওক, ঢোকলাটো বৰ ধুনীয়া স্পঞ্জৰ দৰে কোমল হৈছে। এতিয়া ঢোকলাটো জোখমতে কাটি ল'ব লাগিব। ঢোকলাত তৰকা দিবলৈ লগা সামগ্ৰীসমূহ ইয়াতে আছে, আপোনালোকে পৰিমাণবোৰ চাই ল'ব। কেৰাহীখনত প্ৰয়োজনমতে ৰিফাইন তেল গৰম কৰি তাতে হিং এচিকুট দি লগে লগে সৰিয়হখিনি দিয়া হৈছে। সৰিয়হখিনি যেতিয়া ফুটিবলৈ ধৰিব তেতিয়া ফালি লোৱা কেঁচা জলকীয়াখিনি দিয়া হৈছে। এতিয়া নৰসিংহৰ পাতখিনি দি লগে লগে লৰাই দিব লাগিব। এতিয়া পানী 1 কাপ ঢালি দিয়া হৈছে আৰু তাতে চেনি আৰু ধনিয়া পাতখিনি দি ভালদৰে লৰাই উতলাব লাগিব। চেনি পানীখিনি ভালদৰে উতলিলে নমাই ঠাণ্ডা হ'বলৈ দিব। তাৰপিছত কাটি থোৱা ঢোকলাটোৰ ওপৰত চেনি পানীখিনি অলপ অলপকৈ দি যাব। ঢোকলা প্ৰস্তুত হৈ গৈছে। এতিয়া আপোনালোকে পৰিৱেশন কৰিব পাৰিব। বন্ধুসকল, আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্ট কৰি উৎসাহিত কৰিলে অতিকৈ সুখী হ'ম। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো টিপিলে মোৰ আগন্তুক ৰেচিপিসমূহৰ নটিফিকেশ্যনসমূহ আপোনালোকে লগে লগে পাই যাব। নতুন ভিডিঅ' এটালৈ আকৌ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।